মুসলমানৰ ইজতেমাত হিন্দু লোকে যোগান ধৰিলে খাদ্য। ইজতেমাৰ বাবে হিন্দু যুৱকৰ শ্ৰমদান। মানৱতাৰ উৎকৃষ্ট নিদৰ্শন। যি সময়ত হিন্দু মুছলমানক লৈ একাংশ নেতা মন্ত্ৰীয়ে ৰাজনীতি কৰিছে, সেই সময়তে ডবকাৰ মৌৰাজাৰত হিন্দু মুছলমান সম্প্ৰীতিৰ নিদৰ্শন দেখুৱালে এইসকলে। আচলতে হোজাই জিলাৰ মৌৰাজাৰত এইবাৰ ইছলাম ধৰ্মী লোকসকলে এক বিশাল ইজতেমাৰ আয়োজন কৰিছে। কেইবালক্ষ লোক উপস্থিত থাকিবলগীয়া ইজতেমাৰ বাবে বিগত এমাহ ধৰি নিৰ্মাণ কৰিছে ৰভা। অহা ফেব্ৰুৱাৰী মাহৰ প্ৰথম সপ্তাহত অনুষ্ঠিত হ'ব এই ইজতেমা। এই ইজতেমাৰ বাবে এতিয়া ওলাই আহিছে মৌৰাজাৰৰ হিন্দু সমাজ। ইজতেমাত উপস্থিত থাকিবলগীয়া 1500 মুছলমান আলিম মৌলানাসহ ধৰ্মপ্ৰাণ লোকৰ বাবে এসাঁজ আহাৰৰ ব্যৱস্থা কৰিছে হিন্দু লোকসকলে। আজি তেখেতসকলে ইয়াত ইজতেমাখনত আহি প্ৰায় দুই দিনৰ খানি খোৱা বস্তুৰ ব্যৱস্থা কৰিছে। আজি ইয়াত প্ৰায় এক ঠাক খাদ্য সামগ্ৰী লৈ আহিছে আমাৰ ৰতনপাল ডাঙৰীয়া, ভাস্কৰ মজুমদাৰ ডাঙৰীয়া, আমাৰ দীপদৰ, আমাৰ দেহ খুৰা, তেখেতসকলৰ নেতৃত্বত তেখেতসকল আহিছে ইয়াত। তেখেতসকলক ধন্যবাদ জ্ঞাপন কৰিছোঁ। মৌৰাজাৰৰ প্ৰত্যেকজন যিসকল ব্যক্তি আছে তেখেতসকলক ধন্যবাদ জ্ঞাপন কৰিছোঁ ইয়াত আহি আমাক যি মানে আমাৰ মিলাপ্ৰীতিৰ যিটো ভাৱ সেইটো প্ৰকাশ কৰাৰ কাৰণে তেখেতসকলক ধন্যবাদ জ্ঞাপন কৰিছোঁ। তেখেতসকলে শ্ৰমদানো কৰিব, তাৰ কাৰণেও তেখেতসকলক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ। আশা কৰিছোঁ আমি ভৱিষ্যত দিনতো সকলোৱে একেলগে মিলি এনেধৰণৰ সকলো সম্প্ৰদায়ৰ বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানত আমি সকলোৱে মিলিজুলি। মুছলমানে আয়োজন কৰা বিশাল ইজতেমাত শ্ৰমদানো কৰিলে মৌৰাজাৰ অঞ্চলৰ শতাধিক হিন্দু লোকে। ইমান পবিত্ৰ কামত যেন আমাৰ নিজৰ সময়খিনি এক মিনিটৰ কাৰণক এক ঘণ্টাৰ কাৰণক দিব পাৰিছোঁ, এইটোৱে আছিল। আৰু আমাৰ মাজত যে ভাতৃত্ববোধ আছে সেয়া আমি পৰিচয় দিব পাৰিছোঁ। হিন্দু লোকসকলে এনেদৰে মুছলমান ধৰ্মাৱলম্বী লোকসকলৰ লগত মিলাপ্ৰীতিৰে থাকি সমাজলৈ দিছে এক সম্প্ৰীতিৰ বাৰ্তা। ডবকাৰ পৰা শ্বহীদুল আলমৰ ৰিপৰ্ট, টাইম ইট।